দেখা নাই আগে এনে ছবি দেখা নাই শুনা নাই আজি ৰিজাল্টটো দিছে তথাপিও যি আশা কৰিছিলোঁ সেই আশা মই সম্পূৰ্ণকৈ সেই ফল মই সম্পূৰ্ণকৈ পাইছোঁ বুলি ক'ব নোৱাৰোঁ যদিহে চৰকাৰে আমাৰ এই পৰীক্ষাটো পাতিলেহেঁতেন তেতিয়া হয়তো মই ইয়াতকৈ অলপ বেছি মই ফল দেখুৱাব পাৰিলোহেঁতেন মই সেইদৰে সেইমতে মই কষ্ট কৰিছিলোঁ কিন্তু কিমান শতাংশ পাইছা মই 99% পাইছোঁ কিন্তু মই পৰীক্ষাটো দিবলৈ আমাৰ যিটো বেটছ সেইটো সক্ষম নহ'লোঁ আৰু সেইটো যিটো সন্তুষ্টি আত্মসন্তুষ্টি সেইটো মই পোৱা নাই চৰকাৰক মই এটা অনুৰোধ কৰিব বিচাৰিছোঁ যাতে আমাৰ যিহেতু হাই স্কুল আৰু হায়াৰ ছেকেণ্ডেৰী যিকেইটা বেটছ আছিলে সেই বেটছকেইটাৰ শিক্ষাৰ্থীসকলক লৈ যাতে তেওঁলোকে হেতালি নেখেলে তেওঁলোকে যিহেতু নিৰ্বাচন পাতি গৈছে যদিহে অলপ সময় আগতে নিৰ্বাচন অনুষ্ঠিত নকৰি যদি আমাৰ মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাটো যদি অনুষ্ঠিত কৰিলেহেঁতেন তেন্তে হয়তো সুকলমে এই পৰীক্ষাটো হ'ব পাৰিলেহেঁতেন আৰু আমাৰো নিজৰ এটা সন্তুষ্টি হ'লহেঁতেন আমি যিয়ে নম্বৰ নাপাওঁ কিন্তু এইটো পৰীক্ষাটো দি আমি সন্তুষ্টি লাভ কৰিলোহেঁতেন এইটোতো আমি পাইছোঁ আমাৰ এইটো প্ৰি টেষ্টৰ মাৰ্ক আৰু নৱম মানৰ পৰা দশম মানলৈ যি মাৰ্ক পাইছিলোঁ তাৰ ওপৰতে দি আমাৰ নিজৰ মাৰ্ক দি এই ৰিজাল্টটো দিছে তথাপিও যিটো পৰীক্ষা দি আমি পালোহেঁতেন সেইটো হয়তো আৰু অলপ বেছি সন্তুষ্ট আজি সফল নাই হোৱা সফল নাই হোৱা কেইঘণ্টা পঢ়িছিলা আৰু কি হোৱাৰ সপোন দেখিছা কেইঘণ্টা পঢ়িছিলোঁ মানে মই মই নিজে চেষ্টা কৰিছিলোঁ মই পঢ়াৰ সময়ত মই অধ্যয়নতে মই ব্যস্ত হৈ থাকোঁ নিৰ্দিষ্ট কোনো সময় লৈ পেলাই মই পঢ়া নাছিলোঁ দিনটোত চেষ্টা কৰিছিলোঁ যাতে গোটেইকেইটা ছাবজেক্ট মই এবাৰ হ'লেও মই পঢ়িব পাৰোঁ তেনেকৈ মই পঢ়িছিলোঁ আৰু ভৱিষ্যতে এজন ভাল আজি যি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হ'ল তাৰ ওপৰত মই কিছুমান কথা কৈছিলোঁ আৰু সামাজিক মাধ্যমত সেই কথাবোৰ বহুত প্ৰচাৰ হৈছে বহুত মিম বনাইছে মোক ট্ৰল দিছে ট্ৰল কৰিছে মোক বেয়া বেয়াকৈ কমেণ্ট কৰিছে মোক পাৰ্চনেলি বহুতে মেছেজ কৰিছে বহুতে বেয়া বেয়াকৈ কৈছে সকলোৱে নহয় কিন্তু বহু সংখ্যকে কৈছে তো ইয়াৰ বিষয়ে মই কেইটামান কথা ক'ব বিচাৰিছোঁ আচলতে সৰুৰে পৰা সকলোৰে এটা আশা থাকে যে মেট্ৰিক পৰীক্ষাটো তেওঁলোকে দিব তেওঁলোকে ভাল ফলাফল কৰিব মোৰো আছিল সেইদৰে সৰুৰ পৰাই মই মেট্ৰিক পৰীক্ষাত ভালদৰে উত্তীৰ্ণ হ'ব বিচাৰিছিলোঁ মাহঁতেও মোৰ ওপৰত আশা কৰিছিল আৰু সেইকাৰণে মই মাহঁতৰ কাৰণে হ'লেও নিজৰ কাৰণে হ'লেও বহুত কষ্ট কৰিছিলোঁ মোক শিক্ষাগুৰুসকলেও মোৰ ওপৰত আস্থা ৰাখিছিল তেওঁলোকে মোক বহুতো সহায় কৰিছিল মোক ব্যক্তিগতভাৱেও দুজনমান শিক্ষাগুৰুৱে মোক সহায় কৰিছিল আৰু মই মেট্ৰিকৰ কাৰণে কষ্ট কৰিছিলোঁ আৰু মেট্ৰিক পৰীক্ষাটো কেঞ্চেল হৈ গৈছিল মেট্ৰিক পৰীক্ষা আমি দিবলৈ সক্ষম হোৱা নাছিলোঁ আৰু আপোনালোকে জানে যে মেট্ৰিক পৰীক্ষা কেতিয়া কেঞ্চেল হৈছিল আমি প্ৰায় 15 মাহমান পঢ়িছিলোঁ পঢ়াৰ পাছত মেট্ৰিক পৰীক্ষাটো কেঞ্চেল হৈছিল আৰু আমি জানিছিলোঁ যে মেট্ৰিক পৰীক্ষা আমাৰ ভালৰ কাৰণে আমাৰ স্বাস্থ্য ভালৰ কাৰণে কেঞ্চেল কৰিছে তথাপিও মনত দুখ লাগিছিল আৰু আজি ইমানখিনি কষ্ট কৰাৰ পাছত আজি এটা ভাল ফলাফল এটা ভাল পাৰ্চেণ্টেজ পাবলৈ সক্ষম হ'লোঁ মোৰ বহুত ভাল লাগিছিলে কিন্তু মই আৰু আমাৰ পৰিয়ালৰ কোনেও গম পোৱা নাছিলো যে মই মাজুলী জিলাৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰিছো বা আমাৰ ঘৰলৈ মিডিয়া আহিব যেতিয়া মিডিয়া আহি পেলাই ক'লে তুমি নিহাৰিকা মহন্ত তুমি মাজুলী জিলাৰ ভিতৰত সৰ্বোচ্চ পাইছো তেতিয়া আমি গম পাইছো আৰু সেইকাৰণে মই প্ৰস্তুত নাছিলো মোৰ মিডিয়াৰ আগত কথা কবলৈ কিন্তু আমাৰ ঘৰৰ কোনো প্ৰস্তুত নাছিলে আৰু আজিলৈকে মই মিডিয়াৰ আগত কথা কৈ পোৱা নাই নিউজ চেনেলৰ কথা কৈ পোৱা নাই সেইটো কাৰণে অলপ নাৰ্ভাছ হৈছিলো আৰু মোক সোধা হৈছিল যে যদি পৰীক্ষা পাতিলেহেঁতেন তেতিয়া তুমি কি কৰিলাহেঁতেন মই তেতিয়া ক'লোহেঁতেন কৈছিলো যে এতিয়া মই ইমান সন্তুষ্ট নহয় 99% পায় কিন্তু যদি মই পৰীক্ষাত বহি নিজকে টেষ্ট কৰি মই এটা ৰিজাল্ট পালোহেঁতেন হয়তো সেইটো 80% হ'লেও 85-90 যি পাৰ্চেণ্টেজে নহয় সেইটো মই নিজৰ পৰা নিজে পৰীক্ষাটো দি পেলাই মই পোৱা পাৰ্চেণ্টেজ সেইটো কাৰণে মই আজিতকৈ বেছি সুখী হ'লোহেঁতেন অৱশ্যে আজি যিটো মাৰ্ক দিছে সেইটো মোৰ আমাৰ যি 9 আৰু 10ৰ যি পৰীক্ষা পাতিছিল তাৰ ওপৰতে ভিত্তি কৰিছে তথাপিও আপোনালোকে সকলোৱে জানে মেট্ৰিকটো কথা বেলেগ মেট্ৰিকটো দিবলৈ আমাৰ সকলোৱে মন খালি আমি জীৱনৰ প্ৰথমটো ডাঙৰ পৰীক্ষাই দিবলৈ নাপালো মই আচলতে সেইটোহে ক'ব বিচাৰিছো।